তিনিটা কোঠাত পড়ি আছে তিনি ভগ্নী। কোনেও কারোর ওচৰলৈ আহিব নোৱাৰে। তাৰে এটা কোঠাত আছে আকৌ বৃদ্ধা মাতৃ। কান্দি কান্দি তেওঁলোকৰ অনুৰোধ। কাহিনী বহুত বাৰ বুজিবা কি মানুহ আছিল সুদীপ আৰু আমাক সহায় কৰক। এই ঘৰটোতে বাস কৰে তিনি ভগ্নীয়ে, কিন্তু কোনেও কাৰো ওচৰলৈ আহিব নোৱাৰে। যদি বিপদতো পৰে তথাপিও আহিব নোৱাৰে কোনো কাৰো ওচৰলৈ। এয়াই হয়তো তেওঁলোকৰ দুখৰ কাহিনী। পৰিয়ালটিৰ বিষয়ে জনাৰ পিছত হয়তো আপুনিও উচুপি উঠিব। চৰকাৰীভাৱে কোনো সাহায্য পাই নাই আজ পৰ্যন্ত না। আমি ৰেচন কাৰ্ড আছিল, ৰেচন কাৰ্ডটাও নাই, আজি ৰেচন চাউলটাও পাই না। কোনো ৰকমে চৰকাৰী কোনো ব্যৱস্থাই পাই নাই। অলপ এটা দোকান আছে, এটা দোকান ভাড়া আছে, দোকান ভাড়া টাড়া টুকটাক টুকটাক দিয়াগুলো কোনোরকম চলি আছে, আর বহুত কষ্ট আছে। ওই বাড়িটা একজন ভাড়াটিয়া মানুষ দখল করে আছে। ওই মুখ্য এমএলএর কাছে গেছি, অনেক মানুষের কাছে গেছি, থানায় গেছি, সব জায়গায় গেছি। ভাড়া তো নাই, ঘরে ঘরেই ছাড়ে না, মাটিই ছাড়ে না। কি নাম দেখেন? সরল দত্ত। কিন্তু এই পরিয়ালটির দুঃখর কাহিনীয়ে এটিও গা লড়াব পড়া নাই সরকার তথা জনপ্রতিনিধির। আমাক সহায় করক, কান্দি কান্দি মুখ্যমন্ত্রীলৈ অনুরোধ এগৰাকী 70 বছৰীয়া বৃদ্ধা মাতৃৰ। মৰিয়নী নগৰৰ এই পৰিয়ালটোৰ প্ৰীতিহীনা তিনিগৰাকী কন্যা বিশেষভাৱে সক্ষম হোৱাৰ বাবে বছৰ বছৰ ধৰি একেখন ঘৰৰে তিনিটা বেলেগ বেলেগ কোঠাত পৰি ৰৈছে তিনি ভগ্নী। তিনিওগৰাকীকে প্ৰতিদিনে আলপচন ধৰে 70 বছৰীয়া বৃদ্ধা মাতৃয়ে। অতি কষ্টৰে জীৱন নিৰ্বাহ কৰি অহা এই পৰিয়ালটো আজি পৰ্যন্ত কোনো ধৰণৰ চৰকাৰী আঁচনি লাভ কৰিবলৈ সক্ষম নহ'ল। আনকি আধাৰ কাৰ্ড নথকাৰ বাবে বিনামূল্যে লাভ কৰা চাউলকেইটাও পোৱাৰ পৰা বঞ্চিত হ'বলগীয়া হ'ল এই পৰিয়ালটি। তেওঁলোকৰ আছিল এটা ভাড়া ঘৰ। পিতৃৰ মৃত্যুৰ পাছত মাতৃৰ নামত থকা মাটি আৰু ভাড়া ঘৰটো মৰিয়নী ৰাজচক্ৰ বিষয়া কাৰ্যালয়ত বিষয়াক মেনেজ কৰি ভাড়া ঘৰটো ভাড়াতীয়াজনে আত্মসাত কৰিলে বুলি তেওঁলোকে অভিযোগ কৰিছে। যাৰ পৰিপ্ৰেক্ষিতৰ সংবাদ মাধ্যমৰ কাষ চাপিছে পৰিয়ালটি। বহুত অসুবিধা হয়, ৰেচন নাপাওঁ। এতিয়া যে চৰকাৰে যে কৈছে যে আমাৰ যে আধাৰ কাৰ্ড লাগিব, আধাৰ কাৰ্ড কেনেকুৱা কৰিম? মইতো যাব নোৱাৰোঁ, আমাৰ ঘৰটো চলাব কোনে চলাব? মুখ্যমন্ত্ৰী জনাইছোঁ যে আমাৰ এটা মাটি আছিলে, ভাবিছিলোঁ সেই মাটিটো বিক্ৰী কৰি আৰু অল্প চলি মাৰি এই মাটিটো দখল কৰি আছে। সেই মাটিটো ওলাবলৈ মই কৈছোঁ, ওলাই দিবলৈ আৰু আমাক অলপ সাহায্য কৰিবলৈ। আমিতো তিনিটা বনি ভাই আমাৰ পৰি আছে, তাৰ চিকিৎসা কৰিব লাগে, ডাক্তৰ লাগে আৰু পইচা পাতি লাগে। এই তিনিটা ভনী ভাইক মানে তিনিটা ভনী যিটো অৱস্থা দুৰ্বস্থা আছে, বহুত এটা দুখজনীয় পৰিয়ালমূলক কাহিনী, যিটো মানে মনতে বুজাব নোৱাৰোঁ। মানে এইটো কৈ কেনেকৈ বুজামটো নাজানো। কাৰ্ডটো আছিলে, ৰেচন কাৰ্ডটো, আধাৰ কাৰ্ড নোহোৱাৰ কাৰণে ইয়াত বিলৰ যোন আছে তেহঁতে মানে দায়িত্ব, তেওঁৰ দায়িত্ব কোনো অনুভৱ গ্ৰহণ কৰা নাই। ইহঁতৰ নামৰ 2 নম্বৰ কথা হ'ল, ইহঁতৰ মাটি এখন আছিল 4 নম্বৰ ৱাৰ্ডত, মাটিটো আছিলে তাৰ মাতৃৰ নামত, পুষ্পাৰাণী পাল, টাউন কমিটি হোল্ডিং আছে, এছ ডি চিৰ ওপৰত খাজনা দি আছে, চলি থাকে ইহঁতৰ মাটিখিনি, মাটিখিনি দখল কৰি ৰাখিছে। তাৰ আমি বিধায়কৰ ওচৰত গৈছিলোঁ, থানাৰ ওচৰত, থানাতো গৈছিলোঁ, চৰকাৰ বিচাৰৰ ওচৰত গৈছিলোঁ, বা তেহঁতৰ পৰিয়াল হৈ, কিন্তু আনটাইমলি ইহঁতক উপভোগ নাপালোঁ। মই মাননীয় অসমৰ মাননীয় মুখ্যমন্ত্ৰীজনক জনাইছোঁ যে এই পৰিয়ালটোৰ কাৰণে বা মাটিটো মুকলি কৰি দিবলৈ কাৰণে, আৰু এইটো তিনিটা যে ভাই ভনী আছে, এইটো পৰিস্থিতিত ইহঁতক মানে চৰকাৰী অনুদান বা আঁচনি পালে তো সিহঁতৰ পৰিয়ালটো খুব উপকৃত হ'ব।
নিউজ ডেস্ক টাইম 8।